বন্ধুসকল নমস্কাৰ জ্ঞানাংকুৰ দ্য লাৰ্ণিং হ'বলৈ সকলোকে স্বাগতম জনাইছোঁ আজি গোটেই বিশ্বত মহামাৰীৰ ৰূপ ধাৰণ কৰা কৰণাৰ বিষয়ে কিছু কথা জানি লওঁ অহা গতিকে পলম নকৰি ব'ল আমি ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ আৰম্ভ কৰাৰ আগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদি ভাল পোৱা লাইক কৰিবা আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবা এই ভিডিঅ'ত ত্ৰিছটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনৰ ওপৰত আলোচনা কৰিম প্ৰথম প্ৰশ্নটো হৈছে ক'ভিড নাইণ্টিনৰ সম্পূৰ্ণ নাম কি ক'ভিড নাইণ্টিনৰ সম্পূৰ্ণ নামটো হৈছে ক'ৰ'না ভাইৰাছ ডিজিজ টু থাউজেণ্ড নাইণ্টিন এই ডিজিজৰ নাম দিছিল ডব্লিউ এইচ অ' ডব্লিউ এইচ অ' মানে হৈছে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন দুই নম্বৰ প্ৰশ্নটো হৈছে ক'ৰ'না ভাইৰাছ প্ৰথমে ক'ত ধৰা পৰিছিল ৱুহান চহৰ হয় নহয় চাইনাত ৱুহান চহৰ চীনৰ কোন প্ৰদেশত আছে য়ুহান চহৰ চীনৰ হুবে প্ৰদেশত আছে যাক হুবে প্ৰভিন্স বুলি চাইনাত কোৱা হয় ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে ক'ভিড নাইণ্টিনৰ ভাইৰাছৰ নাম কি ক'ভিড নাইণ্টিনৰ ভাইৰাছৰ নাম হৈছে চাৰ্চ চি অ' ভি টু এতিয়া চাৰ্চ চি ইঅ' ভি টোৰ সম্পূৰ্ণ নাম কি চাৰ্চ চি ই ভিৰ সম্পূৰ্ণ নামটো হৈছে চেভিয়াৰ একিউট ৰেচপিৰেটৰী চিণ্ডম কৰোণা ভাইৰাছ টু তাৰপিছৰ প্ৰশ্নটো হৈছে কোনে ক'ভিড নাইণ্টিনক মহামাৰী হিচাপে ঘোষণা কৰিছিল ডব্লিউ এইচ অ' হয় নাই ডব্লিউ এইচ' মানে হৈছে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন ইয়াৰ পিছত ক'ভিড নাইণ্টিন বেমাৰে দেহৰ কোনটো অংশক বেছিকৈ প্ৰভাৱ পেলায় হাওঁফাওঁ ক'ভিড নাইণ্টিন বেমাৰৰ লক্ষণবোৰ কি কি ক'ভিড নাইণ্টিন বেমাৰ হ'লে জ্বৰ হয় কাহ উশাহ নিশাহ লোৱাত অসুবিধাৰ সৃষ্টি হয় ন নম্বৰ প্ৰশ্নটো হৈছে ক'ৰ'না ভাইৰাছৰ লগত সম্বন্ধ থকা বেমাৰকেইটা কি কি কৰোণা ভাইৰাছৰ লগত সম্বন্ধ থকা বেমাৰকেইটা হৈছে চাৰ্চ আৰু মাৰ্চ ইয়াৰ পিছৰ প্ৰশ্ন চাৰ্চ মহামাৰী ক'ৰ পৰা হৈছিল চাৰ্চ মহামাৰী হৈছিল দুহেজাৰ দুই তিনিত হয় নহয় আৰু ই চীনৰ পৰাই উৎপত্তি হৈছিল চাৰ্চৰ সম্পূৰ্ণ নাম কি চাৰ্চৰ সম্পূৰ্ণ নাম হৈছে চেভিয়াৰ একিউট ৰেচপিৰেটৰী চিণ্ডেম তাৰপিছৰ প্ৰশ্ন হৈছে মাৰ্চ মহামাৰী কৰ পৰা আৰম্ভ হৈছিল সেইটো হৈছিল চৌদি আৰৱৰ পৰা এইটো আৰম্ভ হৈছিল দুহেজাৰ বাৰ চনত পৃথিৱীৰ বহুতকেইখন দেশ ইয়াৰ আক্ৰান্তলৈ আহিছিল মাৰ্চৰ সম্পূৰ্ণ নামটো কি মাৰ্চৰ সম্পূৰ্ণ নামটো হৈছে মিডল ইষ্ট ৰেচপিৰেটৰী চিণ্ডেম কাৰণ এই ভাইৰাছ মধ্যপ্ৰাচ্যৰ লগতে এছিয়াৰ বিভিন্ন দেশত বিয়পি পৰিছিল তাৰ পিছৰ প্ৰশ্নটো হৈছে বৰ্তমানলৈকে কেইটা কৰোণা ভাইৰাছ পোৱা গৈছে বৰ্তমানলৈকে সাতটা কৰোণা ভাইৰাছ পোৱা গৈছে সেইকেইটা হৈছে এইচ চি অ' ভি টু টু নাইন ই দুই নম্বৰটো হৈছে এইচ চি অ' ভি এন এল ছিক্স থ্ৰী তিনি নম্বৰটো হৈছে এইচ চি অ' ভি অ' চি ফ'ৰ থ্ৰী চাৰি নম্বৰটো হৈছে এইচ চি অ' ভি এইচ কে ইউ ওৱান পাঁচ নম্বৰটো হৈছে চাৰ্চ ছয় নম্বৰটো হৈছে মাৰ্চ আৰু সাত নম্বৰটো হৈছে চাৰ্চ জিঅ' ভি টু যিটো কাৰণে বৰ্তমান ক'ভিড নাইণ্টিন বিয়পি পৰিছে হয় নহয় এই ভাইৰাছে কৰোণা নামটো কেনেকৈ পাইছিল কাৰণ এই ভাইৰাছটো দেখাত ক্ৰাউন অৰ্থাৎ ৰজাৰ মুকুটটোৰ নিচিনা কৰোণা শব্দটো কি ভাষাৰ পৰা লোৱা হৈছে কৰোণা শব্দটো লেটিন ভাষাৰ পৰা লোৱা হৈছে প্ৰথম মানুহৰ দেহত কৰণাৰ অৱস্থিতি কেতিয়া ধৰা পৰিছিল ষাঠি দশকতে এই ভাইৰাছ ধৰা পৰিছিল কোনে প্ৰথমতে কৰোণাৰ নাম দিছিল যোন আলমা আৰু ডেভিড টাইৰেল নামৰ বিজ্ঞানীজনে প্ৰথমে এই ভাইৰাছক কৰোণাৰ নাম দিছিল কাৰণ মই আগতে কৈছোঁ এই ভাইৰাছটো দেখাত মুকুটটোৰ নিচিনা সেইবাবে ইয়াৰ নামটো লেটিন ভাষা কৰোণাৰ পৰা লোৱা হৈছে ইয়াৰ পিছৰ প্ৰশ্ন কৰোণা টেষ্টৰ নাম কি কৰোণা হ'লে যে টেষ্ট কৰে টেষ্টটোৰ নাম কি সেয়ে হৈছে আৰ টি পি চি আৰ টেষ্ট এই টেষ্টটো কৰিলে কৰোণা পজিটিভ নে নিগেটিভ গম পোৱা যায় আৰ টি পি চি আৰৰ সম্পূৰ্ণ নাম কি আৰ টি পি চি আৰ মানে হৈছে ৰিভাৰ্চ ট্ৰেন্সমিশ্যন পলিমাৰ চেইন ৰিয়েকশ্যন টেষ্ট আৰু এই টেষ্টটো কৰিলে কৰোণা আছেনে নাই গম পোৱা যায় ভাৰত চৰকাৰে জনসাধাৰণৰ সুৰক্ষাৰ বাবে কি এপ মুকলি কৰিছিল এপটোৰ নাম আছিল আৰোগ্য চেতু হয়নে ইয়াৰ পিছৰ প্ৰশ্ন কোনখন ৰাজ্যই প্ৰথমে এপ ব্যৱহাৰ কৰিছিল পাঞ্জাৱ ৰাজ্যই প্ৰথমতে কৰোণাৰ বিৰুদ্ধে এটা এপ মুকলি কৰিছিল সেইটো হৈছে কভা পাঞ্জাৱ ভাৰতৰ প্ৰথম কৰোণা ক'ত ধৰা পৰিছিল ৰাজ্যখনৰ নাম হৈছে কেৰেলা ৰাজ্যত ভাৰতে ছাৰ্কৰ ক'ভিড নাইণ্টিন ইমাৰজেঞ্চি ফাণ্ডলৈ কিমান টকা অনুদানৰ কথা ঘোষণা কৰিছে প্ৰায় দহ মিলিয়ন ডলাৰছ ইয়াৰ পিছত প্ৰশ্ন কৰোণাৰ বাবে গুগুলে কি ৱেবছাইট মুকলি কৰিলে গুগুল ৱেবছাইটটো হৈছে গুগল ডট কম ক'ভিড নাইণ্টিন কৰোণাৰ ভেকচিন আছেনে কৰোণাৰ ভেকচিন নাই বৰ্তমান সময়ত সমগ্ৰ পৃথিৱীৰ বিজ্ঞানীসকলে ইয়াৰ ভেকচিন উলিয়াবৰ কাৰণে চেষ্টা কৰি আছে কিন্তু বৰ্তমানলৈকে ইয়াৰ সুফল পোৱা নাই ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে কৰণা সংক্ৰমণৰ পৰা বাচিবলৈ কি কৰা উচিত আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন হৈছে কাৰণ এই ভাইৰাছ খুব স্পীডত বিয়পি যায় গতিকে ইয়াৰ পৰা বাচিব হৈছে বাচিবৰ বাবে মেইন কামটো হৈছে সামাজিক দূৰত্ব বজাই ৰখা সঘনে হাত ধোৱা আৰু হাতখন বিছ ছেকেণ্ড পৰ্যন্ত ধুব লাগে হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ কৰিব পৰা যায় যদি ইমাৰ্জেঞ্চি সময়ত ইমাৰ্জেঞ্চিভাৱে বাহিৰলৈ যাবলগীয়া হয় তেনেহ'লে মাস্ক ব্যৱহাৰ কৰিব লাগে হাঁহ বা হাঁচি মৰাৰ পিছত কেতিয়াও মুখ নাক চকু চুব নালাগে লগে লগে হাত মুখ ধুই পেলাব লাগে অসুস্থ লোকে লগে লগে ডক্টৰৰ পৰামৰ্শ ল'ব লাগে আৰু নিজকে হোম কোৱাৰেণ্টাইন কৰিব লাগে আটাইতকৈ ডাঙৰ কথাটো হৈছে ঘৰতে থাকিব লাগে কাৰণ এই বেমাৰ কাৰোবাৰ সংস্পৰ্শলৈ আহিলেহে বেমাৰ হ'ব নিজে নিজে কেতিয়াও বতাহত উৰি নাহে গতিকে আমি যদি ঘৰতে থাকোঁ তেতিয়া সুৰক্ষিত থাকিম হয় নহয় কাৰো যদি সংস্পৰ্শলৈ আমি নাহোঁ ক'ভিড নাইণ্টিন পজিটিভ পোৱা মানুহৰ সংস্পৰ্শলৈ যদি আমি নাহোঁ তেনেহ'লে আমাৰ মানে হয় গতিকে ঘৰতে থাকিব লাগে আৰু সুৰক্ষিত থাকিব লাগে আটাইতকৈ ডাঙৰ কথা পিছৰ প্ৰশ্ন হৈছে কৰোণা সজাগতাৰ বাবে ফেচবুকে কি মুকলি কৰিছে সেয়া হৈছে কৰোণা ভাইৰাছ ইনফৰ্মেশ্যন চেণ্টাৰ ফিচাৰ্চটো মুকলি কৰিছে তাৰপিছত ভাৰতত লকডাউন দিয়া প্ৰথম ৰাজ্যখনৰ নাম কি সেইখন হৈছে ৰাজস্থান ত্ৰিছ তথা শেষ প্ৰশ্নটো হৈছে জৈনতিক ডিজিজ কি আটাইতকৈ জানিবলগীয়া কথা হয় এইটো হৈছে যিবোৰ বেমাৰ জীৱ জন্তুৰ পৰা মানুহলৈ বিয়পে তেনে বেমাৰক জৈনতিক ডিজিজ বুলি কোৱা হয় যেনে ইব'লা অলপ দিনৰ আগত ইবলা বেমাৰ হৈ গৈছিল হয় নে নহয় তাৰপিছত ছোৱাইন ফ্লু ছোৱাইন ফ্লু বহুতো মানুহৰ মানুহৰ মৃত্যু ঘটাইছিল ক'ভিড নাইণ্টিন এইবিলাক হৈছে বিশেষকৈ বাদুলি পৰা হোৱা বেমাৰ হয় আৰু লগতে বিভিন্ন ধৰণৰ জীৱ জন্তুৰ পৰা মানুহৰ গালৈ বিয়পি আহে গতিকে সেই জীৱ জন্তুৰ পৰা বিয়পি অহাৰ কাৰণে এই বেমাৰবিলাকৰ নাম কোৱা হয় জনতিক ডিজিজ গতিকে প্ৰিয় বন্ধুসকল আজি আমি কম সময়ৰ ভিতৰতে ত্ৰিছটা কৰোণা ভাইৰাছৰ ওপৰত ইম্পৰ্টেণ্ট কুৱেশ্যনৰ বিষয়ে কম পালোঁ গতিকে আমি সজাগ আৰু সচেতন হৈ থাকিলে এই বেমাৰ আমাৰ কেতিয়াও নহয় গতিকে সামাজিক দূৰত্ব বজাই ৰাখি আমি ঘৰতে থাকি ঘৰৰ পৰিয়ালৰ লগতে থাকি এই বেমাৰৰ পৰা নিজকে ৰক্ষা কৰা উচিত